নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ আৰু এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আজিৰ ভিডিঅ'টোত আলোচনা কৰিম ইন্দিৰা গান্ধী নেশ্যনেল অন ইউনিভাৰ্চিটিৰ অ'ডিয়েল মটৰ বি এড এণ্ট্ৰেন্সৰ বিষয়ে যে এই টু বি এড এণ্ট্ৰেন্স কোনে কোনে দিব পাৰিব কিমান পাৰ্চেণ্টেজ লাগিব ফিজ ষ্ট্ৰাকচাৰ কি ইলিজিবিলিটি কেৰিয়াৰ কি বা চিলেবাছ কি সম্পূৰ্ণ আজিৰ ভিডিঅ'টোত আলোচনা কৰিম প্ৰথম কথা হ'ল যে ইন্দিৰা গান্ধী নেশ্যনেল অ'পেন ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেঞ্চটো কি এইটো এটা সম্পূৰ্ণ অনলাইন মাধ্যমৰ হয় অ'ডিয়েল মটৰ মাধ্যমৰ এটা বি বি এড প্ৰগ্ৰামিং হয় এইটো এন চি টি ইটি ৰিকনাইজ হয় যে ইয়াত আপোনালোকে যদি ইলিজিবিলিটি কেতিয়া চা এইটো যদি আপোনাৰ চা তেতিয়াহ'লে কৈ কৈছে যে ইয়াত কেণ্ডিডেটৰ ইলিজিবিলিটি কেতিয়া এটলিষ্ট ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্কছ ইডাৰ ইন বেচুলাৰ ডিগ্ৰী এণ্ড মাষ্টাৰ ডিগ্ৰী ইন চাইন্স ছ'চিয়েল ছাইন্স কমাৰ্চ হুমেনিটি বেচুলাৰ ইন ইঞ্জিনিয়াৰিং টেকন'লজি উইথ স্পেচিয়েল ইন চাইন্স এণ্ড মেথামেটিক্স উইথ ফিফটি ফাইভ মাৰ্কছ অৰ এনি আদাৰ কোৱালিফেশ্যন যে আপোনাৰ যিকোনো এটা মাষ্টাৰ ডিগ্ৰী হওক বা বেচেলাৰ ডিগ্ৰীৰ পৰা আপুনি কি কৰিব লাগিব ফিফটি ফাইভ পাৰ্চেণ্টেজ এটা ফিফটি ফাইভ পাৰ্চেণ্টেজ এটা লাগিব তাৰপিছত ইয়াত কথা কৈছে যে আৰু যিকোনো এটা মাষ্টাৰ ডিগ্ৰী বা বেচলাৰ ডিগ্ৰীৰ পৰা ফিফটি পাৰ্চেণ্ট হ'লে আপুনি এপ্লাই কৰিব পাৰিব কিন্তু ইয়াত গুৰুত্বপূৰ্ণ এটা কথা কৈছে যে টেকন'লজি ইঞ্জিনিয়াৰিং ছাইন্স মেথামেটিক্সত ইয়াত ফিফটি ফাইভ মাৰ্কছ হ'লে আপুনি কি কৰিব পাৰিব এপ্লাই কৰিব পাৰিব এইটো সঁচা সচৰা গোটেইখিনি ইউনিভাৰ্চিটিৰ ফালৰ পৰা দেখা যায় এইটো এলিজিবিলিটি কাৰ্ডিয়াৰ কিন্তু ছেকেণ্ড যিটো আছে সেইটো ম'ষ্ট ইম্পৰ্টেণ্ট যে ইয়াত দুটা কেটেগৰীজ আৰ এলিজিবল টু বি ষ্টুডেণ্ট অফ বি এড অ'ডিএল মোটাৰ যে টেন ইন সার্ভিস টিচার ইন ইলিমেন্টারি ইডুকেশন যে ইলিমেন্টারি এডুকেশনের যখন টেন সার্ভিস টিচার আছে ইন সার্ভিস টীচারস পারিব আবেদন করব যা অলরেডি শিক্ষকতা করে আছে আবেদন করবেন আর দুই নম্বর আর একটা কোসে যে কেন্ডিডেটস হু হ্যাভ কমপ্লিট এট এন সি ই টির রিকনাইজ টিচার এডুকেশন প্রোগ্রামের থড ফেস টু ফেস মোড যে যখন কেন্ডিডেটে ফেচ টু ফেচ মোডত কি কৰিছে ডি এল এড প্ৰগ্ৰামিং কৰিছে ডি এল এড ফেচ টু ফেচ মানে ৰেগুলাৰ মোডত যিসকলে ডি এল এড কৰিছিল যে তেওঁলোকে কি কৰিব পাৰিব এপ্লাই কৰিব পাৰিব এক নম্বৰ কথা হ'ল তেওঁলোকে ইন চাৰ্ভিচ টিচাৰ হ'ব লাগিব আৰু দ্বিতীয় কথা হ'ল তেওঁলোকে ৰিগুলাৰ ডি এল এডটো কৰিব কৰিব লাগিব যে যিসকলে এন এন চি ইটিৰ পৰা বা কে কে এইচৰ পৰা তাৰপিছত নৈচৰ পৰা যিসকলে অ' ডি এল মোডত কৰিছিল তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব যে এই ক্ষেত্ৰত কি দিছে এই ক্ষেত্ৰত ৰিলেকশ্যন দিছে যে ফাইভ পাৰ্চেণ্ট মিনিমাম এলিজিবিলিটি টু বি প্ৰভাইড এইচ চি এছ চি অ' বি চি এইটো এইটো কি দিছে ফাইভ পাৰ্চেণ্ট এটা দিছে তাৰমানে তেওঁলোকে ফৰ্টি ফাইভ ফালে কি কৰিব পাৰিব তেওঁলোকে এপ্লাই কৰিব পাৰিব এতিয়া মিডিয়াম যে আপোনালোকে কি কি মিডিয়াম পাব দুটা মিডিয়াম পাব এটা হৈছে হিন্দী আৰু এটা হৈছে ইংলিছ দুটা মিডিয়ামত আপুনি কৰিব পাৰিব এইটো ডিউৰেশ্যন টু ইয়াৰ্চ আৰু পাঁচ বছৰলৈকে থাকে পাঁচ বছৰৰ ভিতৰত আপুনি কমপ্লিট কৰিব লাগিব যে ফিজেষ্টাৰটোৰ ইয়াত ফিফটি ফাইভ থাউজেণ্ড কি দিব লাগিব আপোনাৰ প্ৰগ্ৰামিঙৰ এণ্ট্ৰি প্ৰগ্ৰামিঙৰ ফিজ দিব লাগিব যে আৰু কোনো ধৰণৰ যদি আপোনালোকে ইনফৰ্মেশ্যন বিচাৰি এইটো নাম্বাৰত কল কৰিব এইটো নাম্বাৰত কল কৰিলে আপুনি কি কৰিব পাৰিব যিকোনো ধৰণৰ প্ৰভাইড কৰা হ'ব বৰ্তমান অসমত দুটা ৰিজনেল চেণ্টাৰ মই জনাত আছে এটা হৈছে যোৰহাট আৰু এটা হৈছে গুৱাহাটী যদিও মই যিখিনি জানো সেইখিনিত আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যদিও হয়তো আৰু দুই এটা হ'ব পাৰে কিন্তু মই জনাত দুটাই আছে এতিয়া কথা হ'ল মই দিয়া ডেছক্ৰিপশ্যন বিক্সৰ পৰা চিদা আপুনি এইটো ফালত আহিব পাৰিব এইটো আপোনাৰ এপ্লাই কৰিবলৈ হ'লে প্ৰথমতে এক হাজাৰ টকা এটা আপুনি পে' কৰিব লাগিব এক হাজাৰ টকা আপোনাৰ পে' কৰি কি কৰিব পাৰিব এণ্ট্ৰেন্সৰ কাৰণে এলিজিবল কেতিয়া আপুনি একজামৰ কাৰণে বহিব পাৰিব এণ্ট্ৰেন্স এক্সামৰ কাৰণে এণ্ট্ৰেন্স এক্সামৰ হোৱাৰ পিছত আপোনাৰ মেৰিট লিষ্টখন ওলাব প্ৰত্যেক ৰিজনেল চেণ্টাৰত পঞ্চাছটাকৈ চিট আছে গতিকে এইটো পেজত আপোনালোকে আহিব পাৰিব আহি আপোনালোকে ইয়াত ধুনীয়াকৈ দেখাইছে ভিউ ফ্ৰম অনলাইন এইবিলাকত মাৰি আপোনালোকে নিজে নিজে এইটো এপ্লাই কৰিব পাৰিব তো আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত গুৰুত্বপূৰ্ণ বিষয় এটা শ্বেয়াৰ কৰিলোঁ যদি ভিডিঅ'টো ভাল পায় নিশ্চয় এটা লাইক কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ